এতিয়া আমি লিচু গুচাবা হে নোখোৱা তাৰমানে মোক গুচাই পেলাই দিবা হয় নাই দেখিলে নে চবে মুনুকনক চাওঁ চাওঁ কৈ থাকে যে আজি মুনুকনক আকৌ দেখুৱাই দিছো দেই আমাৰ বহুদিনৰ মূৰত বহুদিন ওলোৱা নাই আকৌ তুমি ভিডিঅ'ত সঁচাকে মানুহবোৰে নিবিচাৰিব গেলে আজি দেওবাৰ দেওবাৰ কাৰণে মানে ভিডিঅ'টো ৰাতিপুৱাই একচুৱেলি ষ্টাৰ্ট কৰিব লাগিছিলে কিন্তু কি ক'ব আজি উঠা দেৰি উঠিয়ে গালিটো খালোঁ মুনুকনে মোক এনেকুৱাই গালি পাৰিছে কেইটা বজাত উঠিছিলোঁ আজি 10টা বজাত আজি আজি মই 10টা বজাত উঠিলোঁ 10টা বজাত উঠাৰ কাৰণে যিটো গালি পাৰিলে তাৰপাছত মানে ভিডিঅ' ষ্টাৰ্ট কৰা নহ'ল আৰু গালিটো খাই দেই ভাত খালোঁ কিবাকিবি মানে বহুত কাম আজি একো কৰা নহ'ল ইমান ভাগৰ লগা নিচিনা কি এটা লাগিলে নাজানো আৰু তাৰপাছতে শুলোঁ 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 মানে ইমান বেছি সময় শুলোঁ এতিয়া অলপতে উঠিছোঁ তাৰপৰা কালিহে লৈ আহিছিলোঁ লিচুকেইটা শুই উঠিয়ে মনত পৰিলে তাইও বোলে হেৰি লিচু খাওঁ আৰু সেই তাৰ আগে আগে মানে আচলতে কি হ'ল হেৰি চাইছিলোঁ দেই মই ইউটিউবটো বহুতে কমেণ্ট কৰি আছে বোলে মুনুকনক আকৌ দেখুৱাবচোন আমাৰ আমাৰ মুনুকনক কি ভাল পায় নাজানো আৰু মানুহবোৰে এইটো আমাৰ মুনুকন এপিছে আছে কি ক'ব আৰু মুঠতে এপিছে আৰু ঘৰখনত ইফালৰ পৰা সিফালে হঁহুৱাই থকা গালি পাৰি থকা চবকে হয়নে আমি লিচু খাওঁ মানে কৈ দিয়া আমি লিচু খাম কৈ ক'লা নিমখ দি এনেকৈ লিচু খাব কি মজা লাগে সেইদিনা ক'ৰবাত দেখিছিলোঁ ফেচবুকত কোনোবাই দিছিলে নেকি ফটো এখন মানে এনেকৈ লিচুখিনি চাই লৈছে তাৰপিছতে ক'লা নিমখ দি দিছে এতিয়া ভাবিছোঁ আমি তেনেকৈ খাম বুলি শুই পিনে চকু মুখ খুৱাই থৈছে মই 1টা বজাতে 3টা বজাত সাৰ পাইছোঁ কোনে কোনে লিচু খাব আহক বতৰৰ ফল ক'লা নিমখ দি দিলোঁ এতিয়া খাই কি টেষ্টি লাগিব আমাৰ স্পেচিয়েল কাম কৰা মানুহ দেই চাওক এতিয়া এই প্ৰমাণ সহকাৰে নথলে মানে নহ'লে নেথাকে নহয় এইবোৰ কি মোক যে ফালিলে পৰিবই মোক যে ফাউল হৈ থকা এইবোৰ কি এইবোৰ কি মই এতিয়া বনাম পিঠা কি বনাবা এইয়া এনেকুৱা এইয়া মই বনাবলৈ লৈছোঁ পিঠা কিমান হাৰামী দেখিছে নাই এই ভিডিঅ'টো যেতিয়া আপুনি টোৱাই দিব মুঠতে তাই এনেকুৱা কৰিবই তাৰমানে এইয়া মই আমুকটো হয় নাই বতৰৰ ফল খাব লাগে বতৰৰ ফলটো খাব আপোনালোকে কিন্তু মানে আমি কৈছোঁ কিন্তু একেলগতে গুচাই ক'লা নিমখ দি লৈছোঁ আৰু সঁচা কথা ক'বলৈ গ'লে অকণমান টেঙা টেঙা লাগিছে কিন্তু ভাল লাগিছে বহুত ভাল লাগিছে সেইদিনা আপোনালোকে কোনোবাই সুধিছিলে মোক এই আপোনালোকৰ বোৱাৰীজনীয়ে বেছিকৈ কথা নকয় নি বুলি দেই মই আজি ভিডিঅ'টোতে কৈ দিছোঁ কথা নকয় নহয় কথা ঢেৰ কয় খালি ভিডিঅ'টো শুনালেহে কথা নোলায় এনেই কথা ঢেৰ মুখখন কি বুলি কয় লাওপাত কচুপাত বুলি কয় যে হঁহুৱাই থকাত 1 নম্বৰ মানে ভিডিঅ'টো শুনালে খালি কথা নোলায় হাঁহিবলৈ যদি পোৱা নাই বহুত দিন আমাৰ মুনুকনৰ ওচৰলৈ আহিব নাচি দেখুৱাব গাই দেখুৱাব কবিতা আবৃত্তি কৰি দেখুৱাব নিমখ দিয়া পিঠা মই পিছে গুড় দি বেছি ভাল পাওঁ এই কিমান দামী সেইটো সতীকেইটা এইবছৰ ইমান বদমাছ নহয় এই দুটা দুটা নহয় দেই এই সৰুটোহে বদমাছ এইটো আমাৰ মুনুৱে চিলোৱা ব্লাউজ নতুনকৈ শিকিছে চাওকচোন কেনেকুৱা লাগিছে ক'ব আপোনালোকে দেই মুনু মুনু এইটো টেলেণ্ট হয় টেলেণ্ট মানে নতুনকৈ টেলেণ্ট এইটো সঁচাকৈ ভাল টেলেণ্ট মানে তাইৰ ভাগত ভকতীয়া টেলেণ্টবোৰহে দেখি আছিলে এতিয়া চাওক এইবোৰ
সুকিটা লগোৱা নাই, কিন্তু মানে বাকী চিলাই চকাই নিজে চিলাইছে, এইটো কলাৰ লগা। মই কলাৰ লগা ব্লাউজ বহুত বেছি ভাল পাওঁ, মানে মই কলাৰ লগাই বেছিকৈ পিন্ধো। আপোনালোকে মোৰ ভিডিঅ'বিলাকত দেখিয়ে আছে চাগে, বহুতেই ভাল লাগে তাৰমানে। আৰু কি হয়, মোৰ স্কিনটো মানে কেলৈ এনেকুৱা ক'ব নোৱাৰোঁ, মানে যদি ছানক্ৰীম লগাওঁ নহয় তেতিয়াও কিন্তু খুব ক'লা হৈ যায়। মানে গৰমৰ দিনত মই মানুহজনী একদম ক'লা হৈ যাওঁ, ঠাণ্ডা দিনত বগা হওঁ, গৰমৰ দিনত আকৌ ক'লা হৈ যাওঁ, এই পিঠিবিলাক মানে খুব ক'লা হৈ যায়। সেইকাৰণে আচলতে এনেকুৱা হেৰি ডিঙি উঠা ব্লাউজ পিন্ধো মই। তাই তেনেকুৱাই চিলাইছে, তিনিটাই চিলাইছে ন, এই তিনিটা তাই নিজে চিলাইছে। মোক চিলাই দিবা, মানে মোৰ দাদাৰ ছোৱালীজনী আজি বাৰ্থডে, আমি তালৈ ওলাইছোঁ। কিন্তু কথা হ'ল কি, তাই পাহৰি থাকিলে, ইমানেই কথা পাহৰে, ৰাতিপুৱাৰ পৰা চাওক তালৈ যাম বুলি কৈ থাকিলোঁ, অলপ আগতে কৈছে বোলে তাহাঁতৰ বায়েকে হেনো তাহাঁতক আজি নিমন্ত্ৰণ কৰিছে। গতিকে এইখিনিতে আমি দুভাগ হ'ব লাগিব, তাই আৰু সোনটো যাব বায়েকৰ ঘৰলৈ, আৰু আমিখিনি যাম, মানে আমাৰ ভতিজা ছোৱালীজনী বুমণি বাৰ্থডে, আমি তালৈ যাম। বাকীখিনি আপোনালোকক তাত গৈ দেখুৱাই আছে, যাবা। ওকে বাই। ৰেড কালাৰ কুৰ্তি এটা লৈছোঁ, ৰঙা ৰঙাই ভাল লাগিব, হয়নে? দিয়ক। আমি আহি পালোহি মাহঁতৰ ঘৰ, ঢেৰ বাইক দেখোন, নাই নাইকে মানুহ, নাই নাইকে ঢেৰ যে। কি আছো এতিয়া, আকৌ আমি আহি পোৱাৰ আগতে এনেকুৱা কি কথা, আকৌ সেইবোৰ দুই নম্বৰ কথা হয় নাই। কেতিয়া আহিলা? ভাল ভাল ভাল, অ' কানাই নেকি, কেলৈ কাটিলা? ভালেই লাগিছে এতিয়া। বাৰ্থডে গাৰ্ল কেনি গ'ল, কাহা কাহা, অ' কামে কামে চব ব্যস্ত, অ' বুবু নেকি, দেখিছোঁ দেখিছোঁ, হেপী বাৰ্থডে, থেংক ইউ। মাহঁতে কিন্তু মানে মোহঁতে এখন ধৰি আছো, এইটো ধৰি আছো যে, থেংক ইউ থেংক ইউ, আহিলো হে লোৱালী আহি থাকি আহিলে, মানে হ'ল কথাটো, মানে মুনুকে হুনটোকে বাইকে মাতিলে, তাই মানে খা খবৰ নাই, পাহৰি থাকিলে, পিছতে কৈছে অ বুলি আগেয়ে মাতি থৈছিলে নহয়, সেইকাৰণে একেটা সময়তে ওলালোঁ, সিহঁতি সেইফালে গ'ল, বেয়া নাপাবলৈ কৈছে আৰু। অঁ ভাস্কৰ নাই ন? আৰু এবছৰ বুঢ়ি ন, বাৰ্থডে পতা মানে এবছৰ বুঢ়ি। মানে দাদাকে আনিলে, ইয়াৰ দাদা বুমনি দাদা হয়, বুমনি দাদাকে কেক আনিলে, গতিকে আমি চবেই অকণমান সময় অকণমান ফূৰ্তি কৰিছোঁ আৰু। কেকটো খাবলৈ কিন্তু সঁচাকৈ বিৰাট টেষ্টি। মোৰ ইউটিউবৰ পৰিয়ালটো মানে আপোনালোক সকলোলৈকে মোৰ এটা সুখবৰ দিওঁ, আপোনালোকে আচলতে মোৰ পৰিয়ালটো সঁচাকৈ বহুত ডাঙৰ কৰিলে মোৰ কাৰণে। মানে মই ইমানখিনি মই ভবাই নাছিলোঁ, মই একো নভবাকৈ ইউটিউব চেনেলটো খুলিছিলোঁ, মোৰ ডাঙৰ ল'ৰাই মোক ইউটিউব চেনেলটো খুলি দিছিলে, মা তুমি এনেকৈ নিজৰ যিখিনি তুমি দৈনন্দিন কাম কাজ কৰি গৈছা সেইখিনি তুমি থৈ যাবাচোন, এদিন স্মৃতি হ'ব। আৰু মই ভাবিলোঁ সঁচাকৈ মই থৈ যাওঁ, তেনেকৈ মই থৈ গৈছিলোঁ। কিন্তু আজি বহুত ভাল লগা মোৰ এটা খবৰ যে মোৰ এই মোৰ বুলি নকওঁ দেই, আপোনালোকৰ আমাৰ সকলোৰে ইউটিউব চেনেলটো আমাৰ পৰিয়ালটো ডাঙৰ হ'ল, আজি 1K ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ল।
যিসকলে মোৰ চেনেলটো চাইছে, আপোনালোকে যিসকলে মোক সহযোগিতা আগবঢ়াইছে, উৎসাহ দিছে, সকলোলৈকে মই আজি এই ভিডিঅ'টোৰ জৰিয়তে ধন্যবাদ জ্ঞাপন কৰিছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। কাৰণ আপোনালোকৰ অবিহনে মোৰ এই পৰিয়ালটো কেতিয়াও ইমান ডাঙৰ নহ'লহেঁতেন, আৰু আপোনালোকৰ অবিহনে মোৰ পৰিয়ালটো সদায় অসম্পূৰ্ণ হৈ থাকিলেহেঁতেন। আজি আহিলোঁ দাদাৰ ছোৱালীজনীৰ বাৰ্থডে, এইটো কাৰণে মোৰ আৰু বেছিকৈ মনত থাকিব। তাইৰ বাৰ্থডে দিনেই মোৰ এই চেনেলটোৱে 1K ছাবস্ক্রাইবার কমপ্লিট করলে। পুনরবার আপনাদের ধন্যবাদ, কৃতজ্ঞতা, লগতে আপনাদেরকেও মই অভিনন্দন জ্ঞাপন করেছো। মো ভিডিও সব সবাই জানে মই গাহৰি ভাল পাওঁ। ৰাতি বহুত হ'ল, আপোনালোকে যদি নাই খোৱা তেতিয়াহ'লে আপোনালোকেও খাই লওক। ৰাতি 9:30 বাজি গ'ল, কাৰণে ৰাতি খাইছোঁ, আমি খাইছোঁ আজি ইয়াতে বাৰ্থডে বুলি। 10:40 হৈছে, আমি আহি ঘৰ পালোহি। আপোনালোকে হৈছে মোৰ এটা পৰিয়াল এতিয়া বৰ্তমান। আজি আমাৰ এই পৰিয়ালটো ডাঙৰ হৈ 1K ছাবস্ক্রাইবার কমপ্লিট হল, এইটো খুবেই সুখবর। আসলতে মই মানে ইউটিউবটো খুলিছিলোহে ইমানখিনি যে মৰম পাম, আপোনালোকৰ পৰা ইমানখিনি সহায় পাম সেইটো মই ভবাই নাছিলোঁ। কিন্তু আজি সঁচাকৈ মোক খুব ভাল লাগিছে, কাৰণ আমাৰ পৰিয়ালটো ডাঙৰ হল। আপোনালোকে এনেদৰে মোক মৰম স্নেহ দি থাকিব আগলৈকে। প্ৰতিটো ভিডিঅ' আপোনালোকে চাব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব, আৰু লগতে কাষতে থকা বেল আইকনটো দবাই দিবলৈ নাপাহৰিব, কাৰণ তেতিয়া মই দিয়া প্ৰতিটো ভিডিঅ' আপোনালোকে লগে লগে পাব। আজি ভিডিঅ'টোৰ পৰা ইমানতে মই ৰশ্মি কোঁৱৰে বিদায় লৈছোঁ। পুনৰ এটা নতুন ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে, বাই বাই।